হাই গাইজ, ৰিহুতি মাই ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু লগতে নতুন বছৰৰ সকলোকে শুভেচ্ছা জনালোঁ। এই বছৰ যাতে সকলোৱে ভালে কুশলে যায়। লগতে আমি নতুন বছৰ বুলি ক'লে পোৱালিবিলাকক চাইন্স মিউজিয়ামত ফুৰাবলৈ লৈ গৈছিলোঁ। চ' আপোনালোকক চাইন্স মিউজিয়াম আৰু আপোনালোকক ফুৰিব যাব ল'ৰা ছোৱালী লৈ পিনে চাইন্স মিউজিয়ামখনত। খুবেই ভাল ঠাই, বহুত জ্ঞানৰ ভাণ্ডাৰ আছে ইয়াত। চ' আপোনালোকেও যাব।